ৰাম সৌটো ৰখাই দেতি নহয়নে? সি দেখোন চাইকেলৰ ওপৰত তাকো চাইকেল চলাই আহিছে। দেখিলি পাৰি গলো চলাবলৈ। এতিয়া চাওঁ গাঁৱত মোক কোনে হাঁহে, নাম নাজানো। বা দেতি তই দেখিছো এক্সপাৰ্ট বনি গলি, সেইকাৰণে কথাতে কয় নহয় বোলে অসাধ্যৰ চেষ্টা নাই। চেষ্টাৰ অসাধ্য একো নাই। অঁ সেইটোৱে ক'ব বিচাৰিছিলো, ময়ো কিন্তু চাইকেল শিকোৱাত এটা মাষ্টৰ এনে কি ক। ঠিকেই কৈছ, এতিয়া চাইকেল চলাবলৈ শিকিলোঁ যেতিয়া, মানুহৰ জীৱনততো আৰু শিকিবলগীয়া বহুত বস্তু আছে। থাকে চাইকেল আৰম্ভণিহে। অঁ সেয়েহে ভাবিছোঁ এইবাৰ মটৰ চাইকেল এখনকে কিনি পেলাওঁ। তহঁতো আছই শিকাবলৈ কি? ক'ত গ'ল? ইয়াত কি লাগে? মই মনিক লৈ যাবলৈ আহিছোঁ। তাই নাযায়, যা। তাই নেযায় নে যাবলৈ নিদিয়। আৰে তাইক বাধা দিবলৈ মই কোন? মনিক মাত, তাই যায় নে নেযায় মই সুধিম। মনিক, মই তোক লৈ যাবলৈ আহিছো, বল ঘৰলৈ। মই আৰু তোক কাহিনী অকলে এৰি থৈ নাযাওঁ, বল ঘৰ কোন আছে তাত, কাৰ কাৰণে যাম? মোৰ কাৰণে আৰু মাজনী বাহিৰে আৰু বহুত সময় সেইখন ঘৰত আধৰা হৈ আছে। মই জানো তোৰ কোনো নহয়, মোক জানো তই এৰি থাকিব পাৰিবি। মানি লৈছো ভুল, মোৰ ভুলৰ কাৰণে তোৰ ইমান দুখটো মই পাইছো, বেছি দুখ পাইছো তই মোক অকল এৰি থৈ অহাৰ কাৰণে। মই বৰ কষ্ট পাইছো মণি, বৰ কষ্ট পাইছো। এতিয়াও মাজনী হাঁহিবোৰে আমনি কৰে, ৰাতি ৰাতি তাৰ সেই হাঁহি থকা চকুজুৰিলে মনত পৰে, মনত পৰে তাৰ সেই সৰু সৰু আঙুলিকেইটাৰ পৰশ। তেতিয়া মোৰ বৰ ভয় লাগে, মই এতিয়া আৰু সেই ঘৰটোত কেনেকৈ থাকিম, যিটো ঘৰত জীৱনৰ 28টা বছৰ অকলে থকাৰ পিছত তই গৈ এখন সম্পূৰ্ণ সংসাৰ পাতিছিলি। এতিয়া আৰু সেই ঘৰটোত অকলে থকাৰ সাহস মোৰ নাই, কেতিয়াও নাই। তোক মই কথা দিছো, যিটো ঢোলৰ কাৰণে আমাৰ সংসাৰখনত কেনা লাগিল, সেই ঢোলটো এই হাতেৰে মই আৰু কেতিয়াও নুচু। মাত্ৰ তই তই মাত্ৰ ঘৰলৈ কাক শুনাইছো? মণি, মণি তই মোৰ কথাখিনি নুশুনিলি, মণি তই মোৰ কথাখিনি শুনি যা, মণি মাত্ৰ এবাৰ শুনি যা, মণি। ইয়াৰ পিছতো তই মোক যাবলৈ কয়।